যেহেতু হাতিমুৰা মঠাউৰিৰ কথা বারম্বার আমি কৈ আহিছো হাতিমুৰা মঠাউৰিত কেনে ধৰণে কালি মঠাউৰি ভাঙিছিল সেই কথা আমি জনায় গৈছিলো পুনপটিয়া কৈ আমি দেখুৱাই গৈছিলো দৃশ্য আমি দেখুৱাই গৈছিলো আৰু তাৰ পিছতে অৰ্থাৎ নিখাৰ ভাগত কলিয়াবৰ হাতিমুৰা মঠাউৰি পৰিদৰ্শন কৰে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই মঠাউৰি ভঙা ঘটনাৰ তদন্তৰ নিৰ্দেশ দিয়ে মুখ্যমন্ত্রী গৰাকীয়ে ইফালে বান কিছু কমিলে ভগ্ন মঠাউৰি অত্যাধুনিক পদ্ধতি জিও বান্ধেৰে মেৰামতি কৰা হ'ব বুলিও ঘোষণা কৰা হয় উল্লেখযোগ্য যে ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে হাতিমুৰা মঠাউৰি ভঙাৰ পিছত কলিয়াবৰ বিস্তীর্ণ অঞ্চল প্লাবিত হয় প্রায় 17খন গাঁও প্লাবিত হয়েছে মঠাউৰি ভগাৰ পিছতে নিমিষতে পানী উফন্দি আহে কলঙল উফন্দি আহে স্লুইজ গেটৰ কাষতে মঠাউৰি এটা অংশ ছিগি ভাবুকি কঢ়িয়াই আনিছে এতিয়া মধ্য অসমলৈ আনহাতে ছবছৰ পূৰ্বেও ভাঙিছিল হাতিমুৰাৰ মঠাউৰি আৰু হাতিমুৰাৰ মঠাউৰি প্ৰথমতে যিহেতু নতুনকৈ নিৰ্মাণ কৰাৰ পিছতে তাত যিহেতু নিগৰী পানী বোৱাৰ পৰৱৰ্তী সময়ত কোৱা হৈছিলে তেওঁলোকক কোৱা হৈছিলে বিভাগটোক কোৱা হৈছিলে জনোৱা হৈছিলে দেখুওৱা হৈছিলে দল সংগঠন গৈছিল কিন্তু ফুটুকাৰ ফেন তেওঁলোকে কথাখিনি গুৰুত্ব নিদিলে যিয়ে নহওক সেই সবিস্তাৰে আমি যিহেতু কালি জনাই গৈছিলোঁ ইয়াৰ নিশাৰ ভাগৰ দৃশ্য ইয়াত নিশা মুখ্যমন্ত্ৰীগৰাকী গৈ হাতিমুৰা বান্ধত তেওঁ থিয় দিয়ে তেওঁ চাই গোটেই কথাখিনি তেওঁ পৰ্যবেক্ষণ কৰে তদন্তৰ নিৰ্দেশ দিয়ে আৰু অৱশ্যে সেই সমস্যা তেওঁ সংগতিছে এয়া মন্ত্ৰী কেশৱ মহন্ত তেওঁৰ সৈতে আছে আৰু লগতে তেওঁ গোটেই পৰিস্থিতিটো তেওঁ পৰ্যবেক্ষণ কৰে কালি তেওঁ যিহেতু এক দীঘলীয়া কাৰ্যসূচী আছিলে তেওঁ নুমলীগড় বা বোকাখাটৰ বিভিন্ন অঞ্চল তেওঁ পৰিদৰ্শন কৰিছিলে শিবিৰসমূহলৈ তেওঁ গৈছিলে কিন্তু যিহেতু পুৱাৰ ভাগতে এই বান ছিঙিছে আৰু লগতে এটা কথা উল্লেখ কৰিব পাৰি যে হাতিমুৰা স্লুইজ গেট নিৰ্মাণ কৰাৰ কিছুদিনে মুকলি কৰা আজি ৰাতিপুৱা অনাকাংক্ষিতভাৱে হাতিমুৰা যিটো আমাৰ চুইচ গেটৰ সমীপত আমাৰ ডাঙৰ এটা ক'ব গ'লে দুৰ্ঘটনা হ'ল আৰু ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে মঠাউৰিটো ভাঙি দিলে প্ৰায় এটা বিস্তীৰ্ণ অঞ্চল কলিয়াবৰ সমষ্টিৰ জলমগ্ন হৈ পৰিছে ব্ৰহ্মপুত্ৰৰ পানী আজি দুপৰীয়াৰ পৰা অলপ কমিব আৰম্ভ কৰিছে ডিব্ৰুগড় যোৰহাট আৰু কলিয়াবৰ পৰ্যন্ত ব্ৰহ্মপুত্ৰৰ পানী হ্ৰাস হোৱাৰ ইংগিত পোৱা গৈছে আৰু ৰাতিপুৱাৰ পৰা ইয়াতে 2-3 চেণ্টিমিটাৰ পানী কমিছে যদি অহাকালিলৈও পানী কমি থাকে তেতিয়াহ'লে আমি লাহে কৰি জিঅ' টিউব দি পেলাই মঠাউৰিটো বনাব পাৰি নেকি তাৰ আমি এটা প্ৰচেষ্টা কৰিম সাময়িক হ'ব তথাপিতো জিঅ' টিউব দি যদি আমি বনাওঁ বা বনাব পাৰোঁ তেতিয়াহ'লে কিছু অন্তত আমি সকাহ পাব পাৰিম কলংখনো যিহেতু চাফা হৈ আছে আৰু পানীটো যদি ব্ৰহ্মপুত্ৰৰ কমে তেতিয়াহ'লে কিছু পানী কলঙেদিও যাব পাৰিব আৰু কিছু পানী ব্ৰহ্মপুত্ৰলৈ উভতি আহিব এইখিনি আশাই কৰিব পাৰি একোতো ক'ব নোৱাৰি অহাকালি বৰষুণ হয় কি হয় দুখজনক এটা ঘটনা আমি ৰাইজক যিমান পাৰোঁ সাহায্য সংস্থাপন তাৰ কাৰণে আমি চেষ্টা কৰিম আজি মই নিশা চাই গ'লোঁ আৰু জিলা উপায়ুক্তক মই অনুৰোধ কৰিছোঁ নিৰ্দেশ দিছোঁ যাতে কোনো মানুহে ৰিলিফৰ ক্ষেত্ৰত কোনো কষ্ট নাপায় আজিও অপৰিৱৰ্তিত কাজিৰঙাৰ বান পৰিস্থিতি আৰু এতিয়াও পানীৰ তলতে আছে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যান আৰু বাঘ সংৰক্ষিত বনাঞ্চলৰ বিস্তীৰ্ণ এলেকা বানৰ মাজত দিক বিদিক হেৰুৱাই যেনি তেনি ঢাপলি মেলিছে বন্যজন্তু এনে পৰিস্থিতিত আমি দেখুৱাম এটা গড় পোৱালিকে ধৰি 4টা বন্যজন্তুৰ মৃত্যু হৈছে কাজিৰঙাৰ বানত উদ্ধাৰ কৰা হৈছে 24টা বন্যজন্তু শেহতীয়া তথ্যমতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু বাঘ সংৰক্ষিত বনাঞ্চলত 223টা বন শিবিৰৰ ভিতৰত প্লাবিত হৈছে 167টা বন শিবিৰৰ এলেকা মুখ্যমন্ত্ৰীগৰাকীয়ে তাতো তেওঁ পৰিদৰ্শন কৰিছে কালি মুঠৰ ওপৰত তেওঁ বিশেষকৈ বিভিন্ন অঞ্চললৈ তেওঁ গৈছে আৰু গৈ তেওঁ গোটেই কথাখিনি তেওঁ পৰ্যবেক্ষণ কৰিছে নুমলীগড়লৈ কালি গৈছিলে আৰু ইয়াত তেওঁ কাজিৰঙাটো তেওঁ পৰিদৰ্শন কৰিছে কাজিৰঙা পৰিদৰ্শন কৰি আটাইখিনি কথা তেওঁ বুজ লৈছে মুঠৰ ওপৰত যিধৰণে এটা বান বিভীষিকাৰ সৃষ্টি হৈছে তাত কিন্তু মুখ্যমন্ত্ৰীগৰাকী বহি থকা নাই তেওঁ কালি পুৱাৰ ভাগৰে পৰা এনেধৰণে ব্যস্ত হৈছে আৰু আনকি আমি কৈছোঁ যে হাতিমুৰাটো তেওঁ বাদ দিয়া নাই হাতিমুৰাও তেওঁ নিশাৰ ভাগত গৈ তেওঁ মঠাউৰিত উপস্থিত হৈছে কাজিৰঙাৰ কিছু ভিজুৱেলছ দেখুৱাইছোঁ বনাঞ্চল জলমগ্ন হৈ পৰিছে এয়া 167টা বন শিবিৰ এলেকা পানবাৰী হালধিবাৰী
কাঞ্চনজুৰি আদি করিডরের লগতে রাষ্ট্রবিদ্যানৰ কাহৰিয়া বহু এলেকায় জাকে জাকে বন্যজন্তু 37 নং রাষ্ট্রীয় ঘাইপথ অতিক্রম করে গতি করেছে কার্বি পাহাড়লৈ। তদুপরি বাককে ধরে গড় ম হরিণা আদি একাংশ বন্যজন্তুয়ে ইতিমধ্যে হাইলেন্ড সমূহত আশ্রয় লৈছে। 37 নং রাষ্ট্রীয় ঘাইপথ অতিক্রম করে কার্বি পাহাড়লৈ গতি করা বন্যজন্তু যাতে যান বাহনত খুন্দাত হতাহত নহয় তার বাবে বন আরক্ষী আর পরিবহন বিভাগও সষ্টম হয়ে আছে, মুঠৰ ওপৰত তাত সষ্টম হয়ে আছে, কাম করে আছে। মঙ্গলবারে কাজিরঙার বান পরিস্থিতি এইদরে পরিদর্শন করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। বিতুপন আছে আমার সঙ্গে সংযুক্ত হয়ে, বিতুপনের সঙ্গে আমি পুনপটিয়াকৈ যাম আর দেখাম। বিতুপন, আপনার ওসরলে আহিছো, কালি মুখ্যমন্ত্রীগৰাকীয়ে পরিদর্শন করেছে তো যে বান পরিস্থিতি, আজি কেনেকুৱা, আজি কিছু আপডেট আপনার পৰা জানি। হয় নিশ্চয় কব, নিশ্চয় আসলে কাজিরঙার বান পরিস্থিতি বর্তমান অপরিবর্তিত অবস্থাত আছে। কাজিরঙার রাষ্ট্রীয় উদ্যানের রাষ্ট্রীয় উদ্যান তথা ব্যাঘ্র সংরক্ষিত বনাঞ্চলের 230টা বন শিবিরের ভিতর বর্তমান 167টা বন শিবির জলমগ্ন হয়ে আছে, আসলে বানর কবলত পড়েছে। আর বিভিন্ন বন্যপ্রাণী আসলে গড়, হাতি, পহুকে ধরে, ঢেকিয়াপতে, বাঘকে ধরে বিভিন্ন বন্যপ্রাণী আমি দেখিছো যে কাজিরঙার রাষ্ট্রীয় উদ্যানের যে 144টা হাইলেন্ড আছে, সেই হাইলেন্ডত একাংশ আশ্রয় লিছে, যদি আন একাংশ 37 নম্বর রাষ্ট্রীয় ঘাইপথ অতিক্রম করে কার্বি পাহাড় দিকে ধাবমান হয়েছে। আর কাজিরঙা রাষ্ট্রীয় উদ্যানের যেটা মূল এনিমেল করিডোর, হালদিবাড়ি, পানবাড়ি, কাঞ্চনজুড়ি, বুড়া পাহাড়ের যেটা এনিমেল করিডোর আছে, সেই এনিমেল করিডোরে যাকে যাকে হরিণা পার হয়েছে, যাকে যাকে পশু পার হয়েছে, আর সেই সময় সুরক্ষা দিবলে 37 নম্বর রাষ্ট্রীয় ঘাইপথত সুরক্ষা দিবলে পরিবহন বিভাগ, আরক্ষী আর বন বিভাগে যুটিয়াভাবে দিনে নিশায় অভিযান চলাই গেছে। আর সেই কারণে আসলে পূর্বর তুলনায় চলিত বানত বানত যে গাড়ির দুর্ঘটনা বন্যপ্রাণী মৃত্যু হয় সেয়া হ্রাস পাইছে। তথাপিও কিন্তু দুটা বহু বাহনের খুন্দাত ইতিমধ্যে মৃত্যু হয়েছে বলে আমি জানিব পারিছো। এটা গড় পোয়ালি বানত মৃত্যু হয়েছে, আর বানত বানত বানপানীত আসলে চারিটাকত বহুর মৃত্যু হয়েছে, পূর্বর তুলনায় বহু হ্রাস হয়েছে এই মৃত্যুর সংখ্যা। আর যেহেতু কার্বি আংলঙের দিকে গতি করেছে যেসমূহ বন্যপ্রাণী, সেই বন্যপ্রাণী সমূহ সুরক্ষা দিবলে কার্বি আংলং বন বিভাগ আর আরক্ষীয় দিনে নিশায় কার্বি আংলং পাহাড়ত অভিযান চলাইছে, টহল করেছে, কারণ সেই বন্যপ্রাণী সমূহ সুরক্ষা দিয়াটো প্রয়োজন, কারণ তাত বহু দুষ্কৃতিকারে বিভিন্ন সময়ত সেই পাহাড়ত যে বন্যপ্রাণী সমূহ হত্যা করার চেষ্টা করে। আর যেহেতু কালি দেখা পোৱা গল যে মুখ্যমন্ত্রীগৰাকী নিজে বান পরিস্থিতির ইয়ার বুজ ললেহি, তারপরে চারিখন জেলার আসলে যে আরক্ষী প্রশাসন বা জেলা প্রশাসন আছে নির্দেশ জারি করেছে যে কোনো কারণে আসলে দুষ্কৃতিকারী হাতত বন্যপ্রাণী মৃত্যু নহয়, আর যে 37 নম্বর রাষ্ট্রীয় ঘাইপথ অতিক্রম করা বন্যপ্রাণী যাতে মৃত্যু নহয় তার বাবে নির্দেশ দিছে। আর যেহেতু পানি বর্তমান বান পরিস্থিতি সামকতা নাই, পানি আসলে লাহে লাহে বাড়ি আছে বলে আমি ইতিমধ্যে আজি পুয়ার ভাগত যে তথ্য পাইছো, বাড়ি আছে বলে গম পাইছো, কিন্তু লাহে লাহে বাড়িছে যেহেতু বাড়ি থাকা দেখি গধূলিলে হয়তো আরো অধিক জটিল বাড়িব পারে, জটিল হব পারে। বিতপন, ধন্যবাদ জানাইছো আপনা। আর দ্বিতীয় দিনও অপরিবর্তিত হয়ে আছে কলিয়াবরৰ বান পরিস্থিতি। হাতিমুরাত কলং নদীর বাহনি পানিয়ে মথাউরি সিঙাত বানে ক্রমাৎ জটিল রূপ ধারণ করেছে। মথাউরি আর রাষ্ট্রীয় ঘাইপথের কাহর অস্থায়ী শিবিরত আশ্রয় লৈছে প্রায় 2 শতাধিক বানাক্রান্ত গরু ছাগলীকে ধরে অন্যান্য পশুধনের সঙ্গে সহাবস্থান করবলগা হয়েছে রাইজে। জখলাবন্ধার কেরি বাকরি, হেনসুয়া, বাণীপুর, দেবসত্র, কটিয়রী, ঢেকিয়াল গাঁওকে ধরে কলংপরিয়া রাইজর ঘর দুয়ার বুর গেছে বানত, কেবাটাও পথর উপরে দিয়ে বাহনী পানি বইছে। এয়া কলিয়াবরৰ দৃশ্য দেখাইছো আমি। কলিয়াবরত বান পরিস্থিতি, হাতিমুরা মথাউরি ভঙার পিছতে কেনে ধরনের প্লাবিত হয়েছে, জেলা আয়ুক্তগাকে কইছিলে যে 17খনক গাঁও প্লাবিত হব, একো একোখন ঘর কেনে ধরনের পানি ডুব গেছে সাও, আর এই যে ক্ষতি, এই ক্ষতি পূরণ করা কিমান দূর সম্ভব হব পারে? এখন বিদ্যালয় এনে ধরনের পানি ডুব গেছে রাইজে নিজাববিয়াক, কারণ হঠাৎ যেহেতু মথাউরি ভাঙিছে, কারণ আশ্বস্ত হয়ে আসে, মন্ত্রী আশ্বস্ত করেছে, বিভাগে আশ্বস্ত করেছে, যেহেতু স্লুইসগেট দিয়াই হয়েছে, মথাউরি নতুনক আকো মজবুত করে নির্মাণ করা হয়েছে, গতি অভাবনীয় একটা পরিস্থিতির সম্মুখীন হব পরাকলে সাজু হয়ে থাকা বিশেষভাবে নাছিল, কারণ যেহেতু 6টা বছর দেখা নাই, 6টা বছর পূর্বে দেখিছিল সেই সেই জলপ্রলয়, গতি তারপরে এনে ধরনের সাজু হয়েছে, সাজু হয়ে বিদ্যালয় সমূহ যুর অবশ্যই তাৎক্ষণিকভাবে যেহেতু বিদ্যালয় সমূহ খালি করা বা বিদ্যালয় সমূহ থাকার ব্যবস্থা করা, ঠিক তেনে ধরনের যত যত যেনে ধরনের পারে সেই আটাইখিনি ব্যবস্থা অবশ্যই প্রশাসনে করেছে, গতি উদ্ধারের ক্ষেত্রতো
বিষয়া তাত রখা হৈছিল আনিবলৈ তেওঁলোকক ব্যৱস্থা কৰা হৈছিল কিছু লাইভ ভিজুৱেলছ আমাৰ হাতত আহিছে আমি দেখুৱাইছো এয়া হৈছে তেওঁলোকে নিজৰ টালি টুপুলা বান্ধি তেওঁলোকে ইয়াত পথৰ দাঁতি তেওঁলোকে আশ্ৰয় লৈছে আজিৰ দিনটোৰ সবিশেষ আমাক জনাব আমাৰ সাংবাদিক দিবাকৰ আমাৰ সৈতে আছে দিবাকৰ নিশ্চয়কৈ বাপৰি মই এই মুহূৰ্তত উপস্থিত আছোঁ হাতীমৰা সেই ভগ্ন অংশত আৰু মই দেখুৱাম এই পৰিৱেশ এতিয়াও সেই হাতীমৰা ভগ্ন মাথাউৰিয়ে হোৰাহোৰে ব্ৰহ্মপুত্ৰৰ পানী কলঙলৈ বৈ আছে এই দৃশ্য আমি দেখুৱাই আছোঁ সেই স্থানত য'ত কালি এই স্থানত হাতীমৰা বান্ধ ভাঙি ব্ৰহ্মপুত্ৰৰ পানী হোৰাহোৰে কলঙলৈ প্ৰৱেশ কৰিছিল আৰু যাৰ ফলত বহু গাঁও এতিয়া প্লাৱিত হৈছে আৰু ন ন অঞ্চল প্লাৱিত হৈ আছে ৰাস্তাৰ কাষত বিদ্যালয়ত মানুহে আশ্ৰয় ল'বলগীয়া আছে গৰু ছাগলীৰ লগত একেলগে সহ অৱস্থান কৰিবলগীয়া আছে আৰু একেই পৰিৱেশ আছে কালিও যি পৰিৱেশ আজিও সেই একেই পৰিৱেশ আছে আৰু ইয়াত একাংশ লোক আহিছে তেওঁলোকে এই হাতীমৰা ভগ্ন অংশ চাবলৈ বহু লোকে অহা দেখা গৈছে আৰু যি এই স্থানৰ পৰা এতিয়াও দেখা গৈছে এই ব্ৰহ্মপুত্ৰৰ এই স্থানৰ পৰা এতিয়াও এই যি ভগ্ন অংশৰ এনেদৰে পানী এতিয়াও বৈ আছে কলঙলৈ আৰু যি বান পৰিস্থিতি কলিয়াব এতিয়া অপৰিৱৰ্তিত হৈ আছে কিয়নো এতিয়াও বহু লোক ৰাস্তাৰ কাষতে আছে আৰু বহু ঘৰ দুৱাৰ এতিয়াও বানৰ তলত ডুবি আছে আৰু এই স্থানত আমি কালি দেখুৱাইছিলোঁ এই স্থানতে হাতীমৰা কালি যিটো হ'ল তাৰ পাছত এতিয়া আপুনি যিখিনি দৃশ্য দেখুৱাইছে কালিতকৈ আৰু বেছি এনেধৰণে যেনেকৈ কোৱা হৈছিলে যে সময় অনুযায়ী হয়তো আৰু বেছি ফাট মেলিব বা আৰু বেছি ভাঙি পৰিব ছিগি পৰিব মথাউৰি ছিঙিব গতিকে সেয়াই দেখিছোঁ এতিয়া আমি আহিছোঁ যে এতিয়া এই যি প্লাৱিত অঞ্চলসমূহৰ পৰা কিমান সংখ্যক লোকক তাৰ পৰা অনা হ'ল নিৰাপদ স্থানলৈ অনা হ'ল সেই প্ৰশাসনৰ যিখিনি ব্যৱস্থা তেওঁলোকে এই মথাউৰিৰ ওপৰত থিয় হৈ প্ৰতিশ্ৰুতি দিছিল কালি পুৱাৰ ভাগত সেয়া কিমান দূৰ সম্পন্ন হৈছে নিশ্চয়কৈ বাপৰি কালি নিশাৰ ভাগতো মুখ্যমন্ত্ৰীও আহিছিল এই স্থানলৈ আহিছিল আৰু এই ভগ্ন অংশ পৰিদৰ্শন কৰিছিল আৰু তাৰপিছত দেখা গৈছে যিসকল বানাক্ৰান্ত লোকসকলে নিজাকৈ তেওঁলোকে নিৰাপদ স্থানলৈ ওলাই আহিছে আৰু নিজে নিজে আশ্ৰয় শিবিৰ স্থাপন কৰি ৰাস্তাৰ কাষতে হওক পথৰ কাষত বা অন্যান্য ব্যৱসায় প্ৰতিষ্ঠানৰ সন্মুখতে তেওঁলোকে আশ্ৰয় লৈ আছে আৰু প্ৰশাসনৰ ফালৰ পৰা স্কুলবোৰ খুলি দিয়া হৈছে যাতে বানাক্ৰান্ত স্কুলসমূহত তেওঁলোকে যাতে আশ্ৰয় ল'ব পাৰে আৰু যিধৰণৰ তেওঁলোকক সা সাহাৰ্য দিয়া এয়া আজিৰে পৰা আৰম্ভ কৰিব বুলি প্ৰশাসনে জানিবলৈ দিছে আৰু ইয়াত বহু লোক আছে মই তেওঁলোকৰ পৰা কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম যে এই বানৰ ফলত কেনেধৰণৰ ক্ষতিগ্ৰস্ত হৈছে দেখা গৈছে হাতীমৰা বান্ধ ভাঙি বিস্তৰ ক্ষতিগ্ৰস্ত কি ক'ব ক্ষতি হৈছে মানুহে গোটেই ঘৰ এইফালে ডুবি গৈছে গোটেই ৰাইজে মাথাৰ ওপৰত ঘৰ সাজি আছে চবেই ৰাতি বৰষুণত তিতি আছে গৰু ছাগলীৰ অৱস্থা নাই পানী অলপ এতিয়া ৰৈছে মানে সিফাললে মানে প্ৰায় দুহাতমান পানী অকণমান কমিছে মানুহবোৰ এতিয়া ক'ত আছে কি দেখিছে ৰাস্তাৰ কিনাৰতে আছে গোটেই পথাৰত আছে জয়সাগৰ দলনিফালে সেইফালেও বৰভকতি মানুহ আছে তাতে তেনেকেই আছে আৰু নিশ্চয়কৈ বহু লোক এতিয়া ৰাস্তাৰ কাষতে থাকিবলগীয়া হৈছে যিহেতু তেওঁলোকৰ বাসগৃহ পানীত বুৰ গৈছে আৰু যি থকাৰ স্থান কমি আছে সকলো ৰাস্তাৰ কাষলৈ ওলাই আহিছে ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত নিজাববীয়াকৈ তেওঁলোকে অস্থায়ী শিবিৰ স্থাপন কৰি তেওঁলোক আছে আৰু প্ৰশাসনৰ ফালৰ পৰা যিসমূহ ব্যৱস্থা কৰা হৈছে এয়া পৰৱৰ্তী সময়ত আমি নিশ্চয় দেখুৱাম কিন্তু এই মুহূৰ্তলৈকে প্ৰশাসনৰ ফালৰ পৰা কোনো ধৰণৰ ব্যৱস্থা কৰা নাই বা পৰৱৰ্তী সময়ত হয়তো কৰিব কিন্তু এই মুহূৰ্তলৈকে আমি যি দৃশ্য দেখুৱাইছোঁ এয়া হাতীমৰা দৃশ্য হাতীমৰাত এতিয়াও পানী হাতীমৰা যি ভগ্ন অংশ এতিয়াও পানী গৈ আছে কলঙলৈ আৰু ন ন অঞ্চল প্লাৱিত এটা বহুতো বাট পথ কিন্তু পানীৰ তলত বুৰ গৈছে আৰু ন ন অঞ্চললৈ পানী সম্প্ৰসাৰিত হৈছে স্কুল কলেজ বিভিন্ন চৰকাৰী কাৰ্যালয় পানীত কিন্তু ডুব যোৱা পৰিলক্ষিত আৰু আমি এই স্থানৰ পৰা দেখুৱালোঁ যে কিদৰে এতিয়াও অপৰিৱৰ্তিত ধন্যবাদ জনাইছোঁ।